হেল্ল' এভৰি ওৱান, কেনে আছে? আপোনালোকে ট্ৰেভেল কৰি ভাল পায়নে? আমিতো ট্ৰেভেল কৰি বিৰাট ভাল পাওঁ, আৰু যিসকল প্ৰথম পাই মোৰ চেনেল চাই আছে আপোনালোকে গম পায় ৰীতাবাই কিমান ভাল পায় ট্ৰেভেল কৰি। কিন্তু ট্ৰেভেল কৰাৰ আগতে কিছুমান অসুবিধা আহি গৈছিলে, আবিয়া অকণমান গাটো বেয়া আছে, বাট চাওঁ দুদিনমানৰ পাছতে আকৌ তাই একদম ঠিক হৈ গ'ল। কিন্তু গা এতিয়াও বেয়া হৈছে, কিন্তু জোচ হ'লে আমাৰ পূৰা আছে। কাইলৈ জাৰ্ণিৰ কাৰণে আমি লৈছিলোঁ অলৰেডি এটা হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। চ' ফাইনেলি আমি ওলালোঁ আৰু এইফালে চব ৰেডি হ'লোঁ। আহি এয়া গাড়ীৰ ওচৰত বাকী মানুহ ৰাইজসকল ওলালে। এয়া আমাৰ গোটেই মাত্ৰ তিনিদিনৰ কাৰণে গৈছোঁ চাওক, আৰু তিনিদিনৰ বস্তু। ত' এতিয়া আমি ইয়াত সোমাম। ঠিক আছে, তেন্তে ষ্টাৰ্ট। আমি এতিয়া বেংগালোৰ মানে চিটিৰ পৰা এতিয়া ওলাবলৈ আমি চাই আছোঁ। এতিয়া মান্যতা টেক পাৰ্কৰ পৰা আমি গৈ আছোঁ। অ' আৰু আপোনালোকক কোৱাই নাই আমি ক'লৈ গৈ আছোঁ। আমি একচুৱেলি গৈ আছোঁ ৱাইনাৰ, এলাত পৰে ৱাইনাৰখন। আমি একচুৱেলি ৱাইনাৰ গৈছিলোঁ একদম 2007 মানে আমি বিয়া হোৱাৰ পাছত, আমাৰ মানে হানিমুন প্লেচ বুলি ক'ব পাৰি আৰু। আমি প্ৰথম তালৈ গৈছিলোঁ, এইহঁতৰ আগত ক'ব নোৱাৰি। তো খুব ধুনীয়া মেমৰিজ আছে। তো আকৌ আমি গৈছোঁ তালৈ এতিয়া সিহঁত দুজনীক লৈ পিনি। তো আপোনালোককো দেখুৱাম কোন কোন ঠাইত আমি গৈছিলোঁ, কি কি ঠাইতে গৈছিলোঁ। আৰু আমাৰ লগত গৈ আছে আৰু দুঘৰ ফেমিলিজ। আৰু আৰু ইণ্টাৰেষ্টিং কথা, চব ডিগবৈৰ, অকল মানে এওঁহে মানে শিৱসাগৰীয়া আৰু, বাকী আমাৰ চব ডিগবৈ পাৰ্টি। নেকি বাকী পাৰ্টি আমি লগ কৰিমগৈ মাইছ'ৰ ৰোডৰ ফালে, তাত আমি ৰ'ম অকণমান, মানে ফাৰ্ষ্ট ব্ৰেকটো আমি তাত ল'ম ব্ৰেকফাষ্ট কৰিবৰ কাৰণে। তেতিয়া আপোনালোকক লগ কৰাই দিম কোন কোন গৈছে। আৰু আবিয়া আছে, কাফ আছে, কালি ৰাতিও আমি হোৱাই নাই, আমাৰ চকু একদম ফুলি আছে, ৰাতিও তাই কাহি আছে। বাট ষ্টিল চবৰ লগতে অলৰেডি প্লেন কৰা হৈ গ'ল। তো এতিয়া সেইকাৰণে গৈ আছোঁ, দৰৱ পাতি চব লৈ গৈ আছোঁ আমি। হোপফুলি ভাল, মানে কি আৰু ভালেই থাকিব। তো বেংগালোৰটো কৰ্ণাটকাৰ পৰা, মানে সেইটো একচুৱেলি আপোনাৰ সীমাত পৰে ৱাইনাৰখন, কেৰেলাৰ মানে ৱাইনাৰখন আৰু কৰ্ণাটকাৰ সীমাত পৰা, সিফালৰ পৰা তামিলনাডুৰ পৰাও আহিব পাৰি। এখন খুব ধুনীয়া ঠাই আৰু সেয়া হৈছে কফি, কফি কাৰণে বিৰাট বিখ্যাত ৱাইনাৰখন। আমাক লাগিব 300 কিলোমিটাৰ ইয়াৰ পৰা, অ' 6 ঘণ্টা লাগিব। চ' আমি এতিয়া ফাৰ্ষ্ট টল, মানে মাইছ'ৰলৈ যোৱাৰ টল আমি জাষ্ট ক্ৰছ কৰিছোঁ আৰু এতিয়া আমি ইয়াত ৰৈছোঁ, কাৰণ দুটা পাৰ্টিয়ে পূৰা ট্ৰেফিকত ফচি আছে। আমি আগত ওলাই আহিলোঁ, তো এতিয়া ইয়াতে সকাল চকাল অকণ পোনাই লওঁ একদম। এইখিনিতে আমি চিটিৰ পৰা ওলাওঁতে আমাক কিমান ঘণ্টা লাগিলে মইনি? ডেৰ ঘণ্টা বেংগালোৰ চিটিৰ পৰা ওলাই আহি মাইছ'ৰ এইডোখৰ পাওঁতে, আৰু আছেই ৰাস্তা। তাৰপাছত এতিয়া সেইকাৰণে অকণমান কঁকাল চকাল পোনাই অকণ গেগি খাই লওঁ। তো সিহঁতলৈ এতিয়া ৰৈ আছোঁ। ত' ঠিক আছে, সিহঁতি আহিলে দেখাইছোঁ। Not yet. চ' বহুত লং ড্ৰাইভ কৰাৰ পাছত এতিয়া ফাইনেলি ফাৰ্ষ্ট ষ্টপেজটো ৰখিছোঁ ব্ৰেকফাষ্টৰ কাৰণে। বহুত দূৰ আহিলোঁ অলৰেডি, আমি 30% আমি মানে ক্ৰছ কৰিলোঁ আৰু। আমি তাত 10-15 মিনিটমান থাকিলোঁ, কিন্তু মানে না মানে অৰ্ডাৰ লোৱা মানুহ আছে, নাই দিয়া মানুহ আছে, মানে ইমানেই ভিৰ, বহি চকী টনাটনি, মানে যুদ্ধ তাত। তাৰপৰা সেইকাৰণে এতিয়া ওলাই গুচি আহিলোঁ, বহুত বেছি ভিৰ। চাওঁ আগলৈ গৈ গৈ থাকোঁ যদি আৰু ক'ৰবাত পাওঁ, মানে এনেকুৱা ধৰণৰ নহ'ব। আৰু অলৰেডি টাইম আপোনাৰ হৈ গৈছে 10টা আৰু এতিয়ালৈকে একো খোৱা নাই। আৰু ঠিক আছে, বোলো ক'ৰবাত পাওঁ যদি তাতে খাম আৰু। সিহঁতক পেষ্ট্ৰি আৰু এইবিলাক দি দিলোঁ। আৰু এতিয়া আমি বান্দিপুৰ নেশ্যনেল পাৰ্কৰ এণ্ট্ৰি, মানে এটা চেক পইণ্টত পামগৈ। আৰু 16 মিনিট দেখাইছে চাওঁ, কিন্তু বহুত ট্ৰেফিক, ট্ৰেফিক চাওক একদম। আৰু এয়া পাফ কিনি আনিলোঁ, এতিয়া পাফ খাম আমি। মানুহ ৰৈছে ইয়াত, আমিও সেইকাৰণে ৰ'লোঁ। আমাৰ মানে কি বাকীকেইটা পাৰ্টি বান্দিপুৰ একদম পালেগৈ, সেয়া অকল পইচা লৈছে, তেতিয়া তাই সোমাব দিব। আমি এয়াই বুদ্ধি কৰি আমি সেইখিনিতে তুলি ল'লোঁ, ইয়াৰ পৰা আপোনালোককো দেখাই দিছোঁ। কি ফুল? নাৰ্জি ফুল? নাৰ্জি ফুল? নাৰ্জি ফুলটো কেলৈ ইমান হেৰি কৰিছে? কেলৈ নাৰ্জি ফুল বিক্ৰী? আমি যাম
এয়া কলপেটা বান্দৰে আহি বাছৰ ভিতৰত সোমাই গল, সোমাই পিনি তাৰপৰা লৈ পলালে। এয়া ফৰেষ্ট চেক পইণ্ট হয় কৃষ্ণ। এয়া আমি বান্দিপুৰ ফৰেষ্টৰ ভিতৰত এখন টাইগাৰো আছে, ইয়েছ, ইয়াত টাইগাৰ এলিফেণ্ট ইয়াত ওলায়, আৰু ইয়াত কিবা স্পীড লিমিটো আছে ইয়াত, আৰু ইয়াত আপুনি ৰৈ পিনি ফটো চটো তুলিব নোৱাৰে ইয়াত, মানে আপুনি পুৰা ডাইৰেক্ট যাব লাগিব। এইখন এখন নেশ্যনেল পাৰ্ক হয়, এইফালে শ্ৰেয়াই খুলিছে খিৰিকি উইণ্ড' গ্লাছ, তাইক খুলিব লাগে, তাইক অক্সিজেন লাগে ন বোলে। আৰু এইফালে বান্দৰ ভিতৰত সোমাই মাংকীৰ ভিতৰত সোমাই বুলি ভয়ত অৱস্থা নাই, মানুহবিলাক কি চায় ফুট ফুট থকা হৰিণা চোন, ডিয়েৰ ডিয়েৰ ফাইনেলি আমি কিবা এটা দেখিলো ন। অ তাকো শ্ৰেয়াই কলে বুলিহে, কত গলে ফোকাছতে অহা নাই সেইকেইটা, অ সেইকেইটা আবি দেখিছা, এইটো চোৱা সেই তাত দেখিছা, সেইফালে শ্ৰেয়াবৰ ফালে। আমি এতিয়া কৰ্ণাটকা ফৰেষ্ট ডিপাৰ্টমেণ্ট পাৰ হলো, তাৰ চেক পইণ্ট, আৰু এইটো হৈছে কেৰেলা চেক পইণ্ট। এতিয়া আমি কেৰেলাত সোমাম, এইটো বৰ্ডাৰ ন পুৰা, সেইকাৰণে আমি এইখিনিতে ফটো তুলিছিলোঁ, ইয়াছ এতিয়া মনত পৰিছে। এতিয়া এইখন কাল্লুৰ বুলি কয়, কেৰেলাৰ ভিতৰৰ এখন চহৰ, আৰু এতিয়া আমি গৈ আছোঁ। মেছি ফটো কেলৈ লগাই থৈছে ইয়াত, মেছি ডাঙৰ ফেন আছে যেন পাইছোঁ ইয়াত, মানে বেলেগ মাৰ্ণৰ। আমি এখন এতিয়া হোটেল পালোঁ, ৰেষ্টুৰেণ্ট পালোঁ খাবলৈ, লাঞ্চ কৰিবলৈ সোমাম বুলি, কাৰণ বাজিলে আপোনাৰ 3টা, কিন্তু ছিট নাই হোটেলত, মানে ইমানেই মাৰ ধৰ হৈছে মানে আজি, বোলে চেফায়াৰ। ফাইনেলি যেনে তেনে ছিট পালোঁ আমি, এইটো এচিৰ মানে হেৰি ৰেষ্টুৰেণ্টত পালোঁ, সিহঁতি বাহিৰত মানে মানুহ খাই আছে না, তাৰ মাজতে আপুনি থিয় হৈ থাকিব লাগিব, মানে খাই থাকোঁতে সেই মানুহটোৰ লগতে থিয় হৈ থাকিব লাগিব, তেতিয়াহে আপুনি ছিট পাব, মানে ইমান ছিটৰ মাৰামাৰি ৰেষ্টুৰেণ্ট, কাৰণ ইয়াত বন্ধ, ইমান 3-4 দিন বন্ধ, মানে চব মানুহ ওলাই আহিছে, কোনো ৰেষ্টুৰেণ্ট খালী নাই, মানে একদম অৱস্থা বেয়া, মই দেখাইছোঁ ইয়াৰ ছিটুৱেশ্যনটো চাওঁ হা, চব মানুহ কেনেকৈ ৰৈ আছে চাওক, একদম পূৰা হামলা দি আছে। আৰু ইয়াৰ আছে মেনু, ছিট পালোঁ, এতিয়া অৰ্ডাৰ দি এতিয়া বহি আছোঁ খালী প্লেট লৈ, 15 মিনিট হৈ গ'ল, একো খানা চানা নাই, অগতি ৰাইচটো বেলেগ ধৰণৰ, সৰু সৰু ভাল লাগিছে দেখি। টেক্সি, বহু দিনৰ মূৰত টেক্সি দেখিছোঁ আমি, ফাইনেলি মানে ভাত পুঠি খাবলৈ ইমান মানে মাৰা মাৰি মানে দেখা নাছিলোঁ, ইয়েছ, লাষ্টত গৈ মানে খাবলৈ পালোঁগৈ, আৰু এনেকুৱা মই কেতিয়াও ছিটুৱেশ্যন দেখা নাই। আৰু এটা কথা গম পালোঁ যে মানে বেংগলোৰৰ পৰা মুঠতে চব মানুহ উঠি আহিছে, আৰু এনেকৈ দীঘলীয়া বন্ধ পা হ'লে তাৰমানে এটা কথা শিক্ষা হ'ল যে মানে আহিব নালাগে, ক'তো ওলাই আহিব নালাগে। আমি আছোঁ এইখিনি ঠাইত, এইখিনি চুলতান বাথেৰি বুলি কয়, আৰু ইয়াত ট্ৰেফিক পুলিচ দেখা নাই, নৰ্মেল পুলিচ যি মানে গোটেই ইয়ে কৰি আছে, ট্ৰেফিক কণ্ট্ৰল কৰি আছে, ইমানেই ট্ৰেফিক, এইখিনিৰ পৰা এতিয়া ওলাই আহিছোঁ আমি, আৰু এইখিনি ৱায়নাড ডিষ্ট্ৰিক্টতে হয়। আমাৰ এতিয়া প্ৰব্লেম কি হৈ গ'ল, আমি হোটেল পালোঁহি, আৰু আমাৰ মানে কি ৰাইট টাৰ্ণ ঘূৰিব লাগে, হোটেলখন সেইফালে আছে, কিন্তু আমাক এতিয়া যাব দিয়া নাই, কাৰণ ইমান বেছি ট্ৰেফিক হৈ গ'ল, এতিয়া পুলিচে এতিয়া গোটেইবিলাক বন্ধ কৰি দিছে, এতিয়া আমাক এইফালে এতিয়া যাবলৈ দিয়া নাই, এতিয়া এওঁ গৈছে সুধিবলৈ, এতিয়া নাজানো আৰু এতিয়া কি হ'ব। এইফালে আগত চাওক কিমান মানুহ, মানে পুৰা পেক জাম, মানে আমাৰ ৰাস্তাটো হৈছে এইফালে, আমি যাব লাগে এইফালে, আৰু এতিয়া এইফালে কাকোটো মানে সোমাব দিয়া নাই, কিন্তু এইফালে অন্য গাড়ী গৈছে এইফালৰ পৰা যোৱা গাড়ী, এতিয়া আমাক যাব দিয়া নাই এতিয়া। চ' ফাইনেলি আমি আহিলোঁ, এইখন এখন কেফে দেখিলোঁ, বোলে পুলিচজনে ক'লে যে আপোনালোকে এইফালে গুচি যাওক, কাৰণ তাত 1 ঘণ্টা ৰৈ থাকিব লাগিব, ৰাহুল গণ্ডা,
Who is Rahul Gandhi? Bola. What is it? Oh, you come to Pa. Very good. এতিয়া আমি এখানে রেস্টুরেন্ট খনলৈ গৈছো এবলা স রাহুল গান্ধী লগত প্রসেশন যাব লাগা গাড়ি এটা সাইডে আর এটা সাইডে এফালে গৈ আছে কিন্তু পুরা ভিড় লাগি গৈছে আর ডাউট আছে যে আমাক মানে হোমাব দিব এজ এক্সপেক্টেড আমাক হোমাব নিদিলে হেতু বলি দিউ বিলোস জিটু লাস্ট এটা আশা আছে এফালে হোমাব পাৰিম বলি নাই নিদিলে এতিয়া গাড়ি রাখিবলৈ জায়গা নাই মানে এনেকা গতি আমাৰ Rahul Gandhi লগত যাবলে চাও বাসে বাসে মানু সো ফাইনালি আমি উলাব পারিলো আমার কোন গাড়ি খনি তো আমি মানে কি আরো পালুহি জেনে তেন আমার ডেস্টিনেশন আমি পালুহি তো ঠিক আছে ফ্রেন্ড আজি ভিডিওটো ব্লগটো ইমানটা হামৰো কাইলৰ পৰা এখিনি এৰিয়া পুৰা ধুনিয়াকে দেখাম কি কি আছে কি কি নাই ৱায়নাড আমি তিনদিন থাকিম 15 অগষ্টলৈকে আমি থাকিম চ' যিমানটো পাৰোঁ মই কাভাৰ কৰিবলৈ চাম চ' এতিয়া বহুত ভাগৰ লাগিছে এতিয়া ৰুমটোলৈ যাওঁ আৰু চ' তাকে কৈ ৰিটা ৱায়নাৰৰ পৰা বাই বাই